হেল্ল' ষ্টুডেণ্টছ দুদিনমান আগতে নলবাৰী ডিষ্ট্ৰিক্টৰ ইংলিছৰ কুৱেশ্যন পেপাৰখন লৈ পেলাই মই এটা ভিডিঅ' বনাইছিলোঁ আৰু তাত কৈছিলোঁ যে আটাইতকৈ কুৱেশ্যন পেপাৰখন টান হৈছে নলবাৰী ডিষ্ট্ৰিক্টৰ কিন্তু নগাঁও ডিষ্ট্ৰিক্টৰ কুৱেশ্যন পেপাৰখন চোৱাৰ পিছতো তোমালোকেও হয়তো অলপ ধাৰণাটো সলনি হ'ব আৰু নগাঁও ডিষ্ট্ৰিক্টৰ পেপাৰখন চোৱাটো মই ভাবোঁ যে ক্লাছ টেনে প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীৰ কাৰণে দৰকাৰী আৰু গোটেই চলিউচনখিনি চোৱা দৰকাৰী ইয়াত যি এম চি কি আহিছে ফ'ৰ্টি ফাইভ নম্বৰ তো সেই চলিউচনখিনি চোৱাটো দৰকাৰ আৰু বুজাৰো দৰকাৰ তো লৈ আহিছোঁ এই চলিউচনখিনি আজি আমি এই পেপাৰখনৰ ফ'ৰ্টি ফাইভটা এম চি কিউদাম ডিছকাছ কৰিম আৰু লগতে কুৱেশ্যন আনচাৰবিলাক কেনেকুৱা আহিছিলে ইয়াত পেছেজৰ আনচাৰখিনি কি হ'ব এই গোটেইখিনি ডিছকাছ কৰিম আৰু ভিডিঅ'টো ইয়াত দৰকাৰ হ'ব ছাত্ৰ ছাত্ৰীৰ কাৰণে যিসকল ট্ৰেইনত পঢ়ি আছে যিসকল এইচ এছ এল চি দিব তেওঁলোকৰ তেওঁলোক এই ভিডিঅ'টোৰ দ্বাৰা উপকৃত হ'ব পাৰিব তেন্তে অহা ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ ইয়াতে চোৱা প্ৰথমটো দিছে যে ছেণ্ড মি দ্য ৰেষ্ট লেন্স ৰ'ড হোৱাট হোৱাট দাছ ৰেষ্ট ৰেফাৰ্ড টু হিয়েৰ তো ইয়াতে ৰেষ্ট এটো ইজি আছিলে ত' ৰেষ্ট আমি পাইছোঁৱেই প্ৰায়ভাগ আমাৰ কুৱেশ্যন পেপাৰ এটা আহিছে এই কুৱেশ্যনটো ত' ৰেষ্টৰ আমি যদি চাওঁ অপশ্যন নাম্বাৰ বি টো কাৰেক্ট হ'ব ৰিমেইনিং পাৰ্ট নেক্সট টু নাম্বাৰ দিছে দ্য গেষ্ট এট দ্য স্পেক্টিকুলাৰ চেৰেমনী আৰ বিং কল্ড ডিষ্টিংগুইছ বিকজ সেই যে ছেৰেমনিটো আছিলে নেঞ্চন মেণ্ডেলাৰ শপতগ্ৰহণ ছেৰেমনীটো সেইটোক ডিষ্টিংগুইছ বুলি কিয় কোৱা হৈছে তাৰে কাৰণকেইটা দিয়া হৈ আছে চাৰিটা ইয়াৰ পৰা কোনটো শুদ্ধ সেইটো কৰিব লাগে তো এটা তাক আমি জানি যাম যে দে হেভ বিন ইনভাইটেড এজ গেষ্ট সেইখিনি সেই তেওঁলোকক গেষ্ট হিচাপে ইনভাইট কৰা হৈছিল তাৰপিছত আছে দে আৰ ভিজিটিং দ্য কাণ্ট্ৰি ফৰ দ পাৰ্পজ তেওঁলোকে কাণ্ট্ৰিটো ভিজিট কৰিছিল মানে চাউথ আফ্ৰিকা ভিজিট কৰিছিল কিবা এটা পাৰ্পজৰ কাৰণে নেক্সট আছে দে আৰ ইমিনেণ্ট ৱৰ্ল্ড লিডাৰ্ছ উইথ উইটনেচিং ইট তেওঁলোক প্ৰসিদ্ধ ৱৰ্ল্ড লিডাৰ আছিলে হা আৰু তেওঁলোকে এইটো উইকনেছ কৰিব আহিছে নেক্সট আছে দে আৰ ভিজিটিং দ্য কাণ্ট্ৰি ফৰ দ্য ফাৰ্ষ্ট টাইম তেওঁলোক কি আহিছিলে এই দেশখনত প্ৰথমবাৰৰ বাবে আহিছিল ত' ইয়াতে আমি যদি চাওঁ এইটো আনচাৰ জানিবলৈ আমি জানিব লাগিব ডিষ্টিংগুইষ্টৰ যোনটো মিনিং আছে সেইটো জানিব লাগিব ত' ডিষ্টিংগুইছ হৈছে বোলে বেলেগতকৈ অলপ বেলেগ মানে স্পেৰিচিয়েল ক'ব লাগিব ত' সেইটো যদি আমি যাওঁ তেতিয়াহ'লে আমাৰ হ'ব অপশ্যন নাম্বাৰ চিটো কাৰেক্ট হ'ব দা দে আৰ ইমিনেণ্ট ৱৰ্ল্ড লিডাৰ্ছ উইটনেচিং ইট মানে ৱৰ্ল্ডৰ যিমান প্ৰসিদ্ধ ৱৰ্ল্ড লিডাৰ আছে তেওঁলোকে এইটো উইটনেছ কৰিছে হয়নে মানে প্ৰসিদ্ধ মানে হৈছে স্পেৰিচিয়েল হ'ল ত' সেইটো হ'ব সেইটো আনচাৰ হ'ব অপশ্যন নাম্বাৰ চি নেক্সট আছে চিলেক্ট দ্য অপশ্যন ডেট ফিটছ উইথ দ্য ফলয়িং ইয়াতে ইয়াতে চোৱা লাৰ্কিং হয়নে লাৰ্কিং মানে হৈছে হাইডিং হ'ল তো ইয়াতে আমাক দিছে স্নিকিং স্নিকিং মানে কি হৈছে আমাৰ এইটো হাইডিঙে বুজায় স্নিকিং স্নিকিং মানেও হাৰ্ড হাইডিং বুজায় অৰ্থাৎ লাৰ্ক লাৰ্কিং আৰু স্নিকিং সেই দুটা কি হয় এটা চিননিয়ামছ মানে সমান্ত শব্দ এতিয়া আমি যদি চাওঁ ইয়াত যোনটো পেয়াৰ আছে ভিভিথ ভিভিট মানে উজ্জ্বল ফেট মানে কি অনুজ্জ্বল মানে উজ্জ্বল নহয় আৰু হা অস্পষ্ট বা মানে আমি যদি কওঁ ধুৱলি কলি দেখা তেনেকুৱা আৰু আৰু ইয়াতে যি কনক্ৰিট কওঁ হা আৰু এইপিনে এবট্ৰেক্ট সেইটো কি আছে অপজিট ৱৰ্ড হাঁ ভিভিট পালোঁ ভিভিট আৰু ফেনটো অপ'জিট ৱৰ্ড আকৌ কনক্ৰিট এবষ্ট্ৰেকো অপজিট ৱৰ্ড ৰেজ আৰু এংগাৰ ৰেইজ আৰু এংগাৰ কি হয় দুটা কি হয় খং বুজায় ফ'ৰ নাম্বাৰ চুজ দ্য কাৰেক্ট ষ্টেটমেণ্ট ফ্ৰম দ্য ফলিং অপশ্যনছ ত' তলত চাৰিটা অপশ্যন দি আছে তাৰ কোনটো কাৰেক্ট হয় সেইটো আমাক বিচাৰি উলিছে প্ৰথমটো দিছে আমান্দা যেন অৰ্ফেন আমান্দা অৰফেন আছিলে মানে মাক বাপেক নথকা আছিলে সেইটো ৰং আমানদা হেইটছ এডাল্ট কণ্ট্ৰল আমানদাই এডাল্টৰ মানে নিজতকৈ ডাঙৰ মানুহৰ যোনটো কণ্ট্ৰল কৰা কণ্ট্ৰল কৰে সেইটো বেয়া পাইছিলে সেইটো কাৰেক্ট হয় আমান্দা অৱেজ ইজ হাৰ মাডাৰ আমান্দা নিজৰ মাকক অবে কৰিছিল মানে কথা বতৰা মানি চলিছিল সেইটো মানে কাৰেক্ট নহয় নেক্সট আছে আমানদা হেইটছ টু লিভ এলন আমান্দা অকলশৰীয়া থাকি বেয়া পাইছিল এইটোতো নহয় আমান্দাই কৈছে যে তাই কি ভাল পাইছিলে অকলশৰীয়া থাকি ভাল পাইছিল গতিকে অপশ্যন নাম্বাৰ বি টো কাৰেক্ট হ'ব সেইটো বাৰু ইজি আছিলে ত' ইয়াতে ফাইভ নম্বৰ দিছে ইয়াতে কেইটামান ষ্টেটমেণ্ট আছে চাৰিটা ষ্টেটমেণ্ট আছে তান তাৰে পৰা কোনকেইটা কাৰেক্ট হ'ব সেইকেইটা উলিয়াব দিছে ত' আমি পঢ়ি চাওঁ কোনকেইটা কাৰেক্ট হ'ব ফাৰ্ষ্টটো দিছে কডাবাছ ফল' মাৰ্চিয়েল কাষ্টমছ সেইটোতো হয় মাৰ্চিয়েল কাষ্টম মানি চলে কোদাবাজ ফল' মেইন ষ্ট্ৰীম হিন্দু ট্ৰেডিশ্যন ত' টাবাছসকলে কিন্তু মেইন ষ্ট্ৰীমটো মানি নচলে হিন্দুৰ যে পূৰা হিন্দু নহয় তেওঁলোক তেওঁলোক অলপ বেলেগ হিন্দুতকৈ অলপ বেলেগ সিহঁতৰ ৰিলিজনবিলাক অলপ হিন্দুতকৈ বেলেগ গতিকে এইটো কা মানে কাৰেক্ট নহ'ব দুই নম্বৰটো ফলচ থাৰ্ড নম্বৰ দিছে কোডাবাছ আৰ নোন ফৰ দোৰ হস্পিটেলিটি ত' কোদাবাজসকলক কিহৰ কাৰণে জনা যায় তেওঁলোকৰ হস্পিটেলিটিৰ কাৰণে জনা যায় মানে তেওঁলোকৰ যোনটো মালহী গ'লে যোনটো সেৱা সৎকাৰ কৰা হয় ত' সেইটো কাৰণে জনা যায় এইটো কাৰেক্ট হ'ব ফ'ৰ্থ নম্বৰ দিছে দ্য কুফিয়া ইজ ৰন বাই কোদাবাছ ত' এইটো হ'ব কি এইটো ৰং হয় কাৰণ কুফিয়া কোনে পিন্ধিছিলে আৰু অপশ্যন কোৰ্টছে পিন্ধিছিলে ত' সেইটো হিচাপত যদি যাওঁ আমাৰ প্ৰথমটো ওৱান আৰু থ্ৰী টো হৈছে কাৰেক্ট ওৱান আৰু থ্ৰিক অপশ্যনটো ক'ত আছে ইয়াতে অপশ্যন নম্বৰ এ টো কাৰেক্ট হ'ব নেক্সট হৈছে হুইচ ইডিয়ামছ ইজ চুইটেবল ফৰ দায় ষ্ট'ৰী এ লেটাৰ টু গড এতিয়া এইটো জানিব হ'লে তোমাক এই ইডিয়ামছৰ জ্ঞান থাকিব লাগিব যোনবিলাক চেপ্তাৰত নাই সেইবিলাক এক্সট্ৰা বস্তু তো ইয়াতে দিছে হুৱেন দেৰজ উইল দেৰজ এ ৱে' যেতিয়া ইচ্ছা থাকে ইচ্ছা থাকিলে কি হয় পথ ওলায় হাঁ এছপায়াৰ টু ইনস্পায়াৰ ত এন্সপায়াৰ টু ইনস্পায়াৰ মানে কি কাৰোবাক নিজৰ কামেৰ সৈতে কাৰোবাক ইনছপায়াৰ কৰা অনুপ্ৰাণিত কৰা হাঁ সেইটো হৈছে আৰু এটা দিছে যে ফেট কেন মুভ মাউণ্টেইনছ তে কি হ'ব ফেথে বিশ্বাসে কি কৰিব পাৰে মাউণ্টেইনটো হিলাই দিব পাৰে হা এটা ওখ পৰ্বটো হিলাই দিব পাৰে তো ইয়াৰ পৰা আমি যদি চাওঁ প্ৰথমতো আমি যদি গোটেই লেটাৰটো গডৰ কাহিনীটোৰ কথা কওঁ তাত ৱেৰ দেৰ ইজ উইল দেৰ ইজ এ ৱে' যদি ইচ্ছা থাকে তে পথ ওলায় তো ইচ্ছা থাকিলে তাতো সেইটো ইচ্ছাৰ কথা কোৱা নাছিলে হয়নে তো পিছৰটো আছে এছপায়াৰ টু ইনছপায়াৰ ত প'ষ্টমাষ্টাৰজনে কি কৰিছিল তেওঁৰ কামৰ সৈতে কি কৰিব বিচাৰিছিল লেন্সক আৰু অনুপ্ৰিত কৰিব বিচাৰিছিল বা তেওঁক আৰু আগবঢ়াই যাব যাতে শ্ৰদ্ধা ভক্তি বজাই ৰাখিব পাৰে বা ভগৱানৰ প্ৰতি আৰু শ্ৰদ্ধা বাঢ়ে তো সেইটো কাৰণে কামটো কৰিছিল গতিকে এইটো বিটো কাৰেক্ট হ'ব আৰু ফেট কেন মুভ মাউণ্টেইন ত' ফেড কেন কি হৈছে বিশ্বাসে কি কৰিব পাৰে মাউণ্টেইন হিলাই দিব পাৰে তো সেইটো বস্তু লেন্সৰ এইটো প্ৰুভ কৰি দেখালে তেওঁ ভগৱানৰ প্ৰতি ইমান বিশ্বাস আছিল যে তেওঁ ভগৱানৰ পৰা পইচা বিচাৰোঁতে তেওঁ যি কৰি যি প্ৰকাৰে হওক ইনডাইৰেক্টলি হওক তেওঁ পইচাটো কিন্তু পালে গতিকে এইটো কি হ'ব অপশ্যন নম্বৰ চিটো কাৰেক্ট হ'ব গতিকে আমি যাম লগত অপশ্যন নম্বৰ ডিৰ লগত যাম ত' অপশ্যন নম্বৰ ডি টো হ'ব ব'ট বি এণ্ড চি ছেভেন নম্বৰ দিছত এনচাৰ মেণ্ডেলা ইন হিজ স্পীচ লেটছ ফ্ৰীডম ঋণ ইটছ মিন ত' লেটছ ফ্ৰীডম ৰিণে কি বুজাইছিলে অৰ্থ কি আছিলে প্ৰম'টিং ডেম'ক্ৰেছি ইকুৱেলিটি এণ্ড জাষ্টিছ ৰেচপেক্টিং দ্য প্ৰটেক্টিং হিউমেন ৰাইটছ এণ্ড ডিগনিটি ৰিজেক্টিং অপাৰেচন অথৰিটিজিম

আৰু যোনটো তেওঁলোকৰ ট্ৰেডিশ্যন আছিলে সেইটোৰ পৰা আহিছিলে গ্ৰীকৰ পৰা আহিছিলে গতিকে অপশ্যন নম্বৰ বি টো কাৰেক্ট হ'ব হাও কেন লেন্সৰছ হাউচ বি ডেছক্ৰাইব ইন ওৱান ৱৰ্ড ত' লেন্সৰ আউ হাউচটোত কি বুলি কয় এটা এটা ৱৰ্ডত কি বুলি ডেছক্ৰাইব কৰাব কৰিব পাৰি ত' ইয়াতে অপশ্যন নম্বৰ বি টো কাৰেক্ট হ'ব চলিটাৰী নেক্সট আছে টেন নম্বৰ টেন নম্বৰ কুৱেশ্যনটো হৈছে বেষ্ট অন ইয়াৰ আণ্ডাৰষ্টেণ্ডিং দ্য চেপ্টাৰ কুৰ চুজ দ্য কাৰেক্ট অপশ্ছন কুৰ্গী পিপুল আৰ কুৰ্গী পিপুল আৰ কেনেকুৱা আছিলে তো অপশ্যন নম্বৰ বিটো কাৰেক্ট হ'ব ব্ৰেইট হস্পিটেলবল হস্পিটেলবল এণ্ড ইণ্ডিপেণ্ডেণ্ট ইলেভেন দিছে হুৱেন ডিড দ্য ইনুগ্ৰেচন টেক প্লেচ তো কি হ'ব টেনথ মে নাইনটিন নাইণ্টি ফ'ৰ অপশ্যন নম্বৰ এটো কাৰেক্ট হ'ব নেক্সট আছে নেম দ্য হিল দেট গিভছ পেনৰেমিক ভিউ অফ কুৰ্ক মানে কোনটো হিলত উঠিলে কোনটো পাহাৰত উঠিলে গোটেই কুৰ্কখন দেখা পোৱা যায় সেইটো কি হ'ব আমাৰ ব্ৰহ্মগিৰি হিলছ তাৰপিছত আছে হুৱেন ৱেন দ্য প'ষ্টমাষ্টাৰ হেণ্ডেড দ্য লেটাৰ টু লেন্স' দ্য প'ষ্টমাষ্টাৰ লুকড অন লেন্স' ফ্ৰম হিজ অফিচ দ্য প'ষ্টমাষ্টাৰ ৱানটেড টু চি দ যেতিয়া পোষ্টমেনজনে পোষ্টমা হেৰি লেন্সক লেটাৰখন দিছিলে তেতিয়া পোষ্টমাষ্টাৰজনে অফিচৰ পৰা কিয় চাই আছিলে হা এইটো ইয়াত আনচাৰ দিছে ইয়াতে চাৰিটা অপশ্যন লেন্স নেভিয়েটি লেন্স'চ ৰিয়েকশ্যন লেন্স'চ ডিচেপইণ্টমেণ্ট লেন্স'চ কিউৰচিটি ত' অপশ্যন নম্বৰ চি টো কাৰেক্ট হ'ব লেঞ্চছ ৰিয়েকশ্যন ফ'ৰ্টিন নাম্বাৰ দিছে হু ইজ নেভাৰ লেট ডাউন হাৰ হেয়াৰ ইন দ্য পইণ্ট আমাণ্ডা আমা কেতিয়া মানে কোনে নিজৰ চুলিখিনি কেতিয়াও লেট ডাউন মানে তলত পেলাব বিচৰা নাছিলে তো অপশ্যন নম্বৰ কি হ'ব বি টো কাৰেক্ট হ'ব আমানদা নেক্সট আছে হু শ্বুড বি লাৰ্কিং ইন শ্বেডো কোনে কি থাকিব লাগে লুকাই থাকিব লাগে শ্বেডত কোনে লুকাই থাকিব লাগে অপশ্যন নাম্বাৰ চিটো হয় কাৰেক্ট অপশ্যন নাম্বাৰ চি টাইগাৰ তাৰপিছতে আছে ছিক্সটিন নাম্বাৰত আম দা ফেষ্টিনাইজেছ হাৰ চেল্ফ এ মাৰ্মিট এছ শ্বি ওৱান টু এস্কেপ ফ্ৰম কিহৰ পৰা বাচিব বিচাৰিছিলে হাৰ ডিউটিছ হাৰ হোমৱৰ্ক হাৰ মাডাৰ পানিচমেণ্ট মাডাৰ্ছ কনষ্টেণ্ট নেকিং অপশ্যন নম্বৰ ডি টো কাৰেক্ট হ'ব টুৱেণ্টিন নাম্বাৰত দিছে ষ্টাৰ্কিং দ্য লেন্থ অফ দা হিচকেছ ইগন'ৰিং ভিজিটাৰ্ছ হুইচ অফ দ্য ফলয়িং কুৱেশ্যন ইজ নট ট্ৰু এবাউট দ্য টাইগাৰ টাইগাৰৰ বিষয়ে কোনটো ৱৰ্ড ট্ৰু নহয় ডিছকনটেণ্ট ইয়াতে ডিছকণ্টেণ্ট মানে হৈছে নিৰাশ তাৰপিছত বি নম্বৰ দিছে এক্সাইটমেণ্ট এক্সাইটেড মানে হৈছে এক্সাইটমেণ্ট মানে কি কিবা এটা বস্তু মানে বস্তুৰ কাৰণে এক্সাইটেড হৈ থকা বা কিবা উৎসাহ হৈ থকা উৎসাহী হৈ থকা সেইটো কথা বুজাইছে তো ডিছকণ্টেণ্টটো আছিলে নিৰাশ আছিলে কিন্তু উৎসাহী নাছিলে তাৰপিছত আছে পাৱাৰলেছনেছ তাৰ পাৱাৰটো আছিলে পাৱাৰটো দেখা পৰা নাছিলে ইউজ কৰিব পৰা নাছিলে কিন্তু তাৰ পাৱাৰটো আছিলে আৰু কি আৰু কি আছে ফাৰ্ষ্ট্ৰেশ্যন ত' ফাৰ্ষ্ট টেচনটো আছিলেই গতিকে কি হ'ব এইটো এক্সাইটমেণ্টটো নাছিলে হা টাইগাৰৰ যোনটো এক্সাইটমেণ্ট অপশ্যন নম্বৰ বি সেইটো নাছিলে তাৰপিছত আছে এইটিন নম্বৰ হোৱাট ইজ মহাশিৰ তো এতিয়া কি হ'ব মাহাশাৰ মহাশ্বৰটো কি হ'ব এ লাৰ্জ ফেচ ৱাটাৰ ফিছ অপচন নম্বৰ এটো কাৰেক্ট হ'ব নেক্সট আছে নাইণ্টিন নম্বৰ বাট ডোণ্ট চেণ্ড ইট টু মি থ্ৰু দ্য মেইল বিকজ দ্য প'ষ্ট অফিচ এমপ্লয়িজ আৰ বান্স অফ ক্ৰুকছ হোৱাট দ্য আইৰনি ইন দ্য গিভেন চেণ্টেঞ্চ ত' এটা আইৰণী মানে কি এই চেণ্টেন্সটোত কি আছে যি কি হ'ব লাগিছিল আৰু কি হ'ল কি ওলোটাটো কি হ'ল সেইটো আমি অপশ্যনৰ বিটো কাৰেক্ট হ'ব লেন্সৰ ব্লেইম দ্য পিপল হু একচুৱেলি হেল্প হিম টেন টুৱেণ্টি নাম্বাৰ দিছে এট ফাৰ্ষ্ট এজ এ ষ্টুডেণ্ট আই ৱান্ট টুট ফ্ৰীডম অনলি ফৰ মাইছেল ৱাই ডু ইউ থিংক মেণ্ডেলা অনলি থট এবাউট হিজ অ'ন ফ্ৰীডম য'ত প্ৰথম ইয়াতে লেন্সৰ মেণ্ডেলাৰ কথা কৈছে যে প্ৰথমতে এজ এ ষ্টুডেণ্ট মই ভাবিছিলোঁ অকল মোকহে লাগিছিল অকল মোৰ কাৰণে মোক স্বাধীনতা লাগিছিলে কিন্তু হোৱাই ডু ইউ থিংক মেনচেলা মেণ্ডেলা অনলি থট এবাউট হিজ অ'ন ফ্ৰীডম তুমি কি ভাবা যে নেনচন মেণ্ডেলাই সেই কথাষাৰ যেতিয়া তেওঁ বয়হুডত আছিলে বা যেতিয়া স্কুল গৈ আছিলে সেই সময়ত তেওঁ এই কথাষাৰ কিয় কৈছিলে কিয় ভাবিছিলে তো ইয়াতে কি হ'ব অপশ্যন নম্বৰ ডি টো কাৰেক্ট হ'ব হি ৱাজ টু য়ং টু ৰিয়েলাইজ ডেট ফ্ৰীডম ৱাজ ডিনাইড টু আদাৰ্ছ কাৰণ তেওঁ সেই সময়ত বহুত সৰু আছিলে আৰু তেওঁ গম পোৱা নাছিল যে বেলেগেও মান বেলেগৰ ফ্ৰীডমবিলাক পোৱা নাই টুৱেণ্টি ওৱান দিছে ৰিয়েঞ্চ দ্য ফ'ল'ং চেণ্টেঞ্চ ইন দ্য প্ৰপাৰ অৰ্ডাৰ অন দ্য বেচিছ অফ দ্য ইয়াৰ আণ্ডাৰষ্টেণ্ডিং দ্য লেচন এইট লেটাৰ টু গড ত' এইখিনি কি কৰিব দিছে ৰিনেঞ্জ কৰিব দিছে এই লেটাৰ টু গডৰ আধাৰত এইখিনি ৰিয়েঞ্জ কৰিব দিছে তো ৰিয়েনেজ কৰিলে কি হ'ব চোৱা ত' ৰিয়েনেজ যদি কৰিব যাওঁ প্ৰথমটো চেণ্টেঞ্চ কোনটো হ'ব অপশ্যন নম্বৰ থ্ৰীটো হ'ব লেন্স অ' হ'ভ ফ'ৰ এ শ্বাৱাৰ অ'ৰ ৰেইন ফ'ৰ হে স্ক্ৰপ এইটো হৈ গ'ল নেক্সট আছে আমাৰ কোনটো অপশ্যন নম্বৰ ফ'ৰটো হ'ব ৰেইন চেঞ্জ ইন টু লাজ হেষ্ট্ৰন নেক্সট আছে আমাৰ অপশ্যন নম্বৰ টু লেন্সৰ ক্ৰভ ৱেৰ ট'টেলি ডেষ্ট্ৰইড লেন্সৰ কি হৈছিলে সেই হেলষ্ট্ৰঙত গোটেই মানে গোটেই মানে হেৰি হৈ গৈছিলে কি ক্ৰভছবিলাক খেতি বাতি গোটেইখিনি নষ্ট হৈ গৈছিল আৰু লাষ্টত আহিব ওৱান নম্বৰ লেন্সৰ ডিচাৰী টু ৰাইট এ লেটাৰ টু গট ফৰ হিম ত' প্ৰথমতে কোনটো আহিলে তিনি নম্বৰ আহিলে তো তিনি নম্বৰ থকা আগত কোনটো আছে আমাৰ এ চি আৰু ডি দুই নম্বৰত আমাৰ কি আহিলে দুই নম্বৰত আহিব আমাৰ ফ'ৰ নম্বৰ হয়নে তো ফোন নম্বৰ দুই নম্বৰত থকা কি আছে আমাৰ এ আছে হয়নে এ আছে আৰু ডি আছে নেক্সট আমি চাওঁ তিনি নম্বৰত কোনটো আহিব লেন্সৰ স্ক্ৰপ ৱাইজ ট'টেলি ডেষ্ট্ৰইড টু আহিব তো সেইটো চিকুৱেঞ্চত যদি চাওঁ থ্ৰী ফ'ৰ টু থ্ৰী ফ'ৰ টু ক'ত আছে আমাৰ যদি চাওঁ থ্ৰী ফ'ৰ টু অপশ্যন নম্বৰ এইট আছে থ্ৰী ফ'ৰ টু আমাৰ অপচন নম্বৰ এইট আছে ইয়াৰ কি আছে এভাৰগ ইন ৰেইন ফলেজ কভাৰ ডেছ পাৰ্চেণ্ট অফ গ্ৰুক ত' এতিয়া কি আছে থাৰ্টি পাৰ্চেণ্ট নেক্সট আছে ইন দ্য পইণ্ট এই টাইগাৰ ইণ্ডা জু টাইগাৰ কোৱাইট ৰেজ ইন ডি কেছ ডেট টাইগাৰ এংগাৰ ইজ কি হ'ল মানে কি কৈছে যে টাইগাৰ ইণ্ডা জু যোনটো কৈছে টাইগাৰ কুৱাইট ৰেজ বুলি কৈছে সেইটোৱে কি বুজাইছে তে সেইটোৱে ফৰ্গটনটো বুজোৱা নাই পা প্ৰভোগ বুজোৱা নাই ছাচপ্ৰেছ বুজাইছে হা ছাপ্ৰেছ চৰি ছ্ৰেজ বুজাইছে হা ছাপ্ৰেজ মানে কি দমন কৰি ৰখা টুৱেণ্টি ফ'ৰ আছে হোৱাট ইজ আয়াৰ নাউন ফৰ্ম অফ দ্য ভাৰ ৰেভেল ত' ৰা ৰেবেলৰ নাউন ফলটো লিখি নাউন ফৰ্মটো লিখিব দিছে তো এটাটো ৰেবেলেই হ'ব অপশ্যন নম্বৰ এ টোৱে হ'ব আৰু আৰু এটা কি হ'ব ৰেবেলিয়ন ত' অপশ্যন নাম্বাৰ ডে বি টু হ'ব তো ইয়াতে আনচাৰটো কি হ'ব অপশ্যন নম্বৰ ডি বি ন চৰি অপশ্যন নম্বৰ বি এ এণ্ড বি ইয়াতে নেক্সট টুৱেণ্টি ফাইভ নম্বৰ চুজ দ্য অপশ্যন কাৰেক্টলি লিষ্ট আট দ্য কাৰেক্ট মেচ অফ দ্য ফলয়িং ত' ইয়াতে অপশ্যন তিনিটা দিয়া হৈ আছে তাৰ লগত কোনটো কোনটো মিলিব সেইটো লিখিব লাগে তো ইয়াত মই অলপ কনফিউজন আছে এইটো আনচাৰত তোমালোকে এবাৰ চাই পেলাই কমেণ্ট বক্সত কমেণ্ট এনচাৰ দিবলৈ ট্ৰাই কৰা হুইচ অফ দ্য ফলয়িং ইজ এডজেক্টিভ কলা কলেট উইথ দ্যা নাউন মংক ত' মংকৰ লগত কোনটো এডজেক্টিভ আমি ব্যৱহাৰ কৰিব পাৰিম তো ইয়াতে কি আছে ছাৰডেন ৱাইড ছিৰিয়াছ টেৰেবল ত' ইয়াতে আমি ৱেচ কৰিব পাৰিম অপশ্যন নাম্বাৰ চি টু ৱেচ ল'ব পাৰিম কাৰেক্ট আনচাৰ হিচাপে চিৰিয়াছ নেক্সট আছে মেক্স বিলিভ দেট দে আৰ ৱাজ এ বেলকনি আটাচ এজেবলছ ৰুম এণ্ড জাম্প ডাউন হোৱাট লেচন কেন বি লাৰ্ণ ফ্ৰম দ্য মেক্স ৰিলিভ ইয়াত বিলিভ ত' ইয়াতে কৈছে যে মেক্সে বিশ্বাস কৰি লৈছিল যে কি আছে তাত বেলকনি এটা আছে আৰু সি গৈ পেলাই জাঁপ মাৰি দিছিল এই বিশ্বাসৰ পৰা আমি কি মানে কি নীতি শিক্ষা ল'ব পাৰোঁ ত' ট্ৰাষ্ট আদাৰ্ছ ব্লাইণ্ডলি টাষ্ট এনি ৱান উইদাউট নয়িং দ্য ইনটেনশ্যন লুক বিফৰ ইউ লিভ টাছ দ্য মেইন থিং ত' অপশ্যন নম্বৰ কি হ'ব চি নম্বৰটো কাৰেক্ট হ'ব কারণ সিঁতাই কি লাগে করটা কাম ভাবি চিন্তি করি অপশন নাম্বার সি টু কারেক্ট হব টুয়েন্টি এইট নাম্বার দিছে ওয়াই ডিড মেক্স এন্টার দ্য আজেবল রুম মেক্সে কিহর কারণে আজেবুলের রুমত সোমাইছিল তো কি হব অপশন নাম্বার সি টু কারেক্ট হব টু গিভ টু সরি অপশন নম্বর ডি টু কারেক্ট হব টু স্টিল অর টেক সাম ইম্পরটেন্ট পেপার্স ফ্রম আজেবল টুয়েন্টি নাইন দিছে ওয়াই ডিড অডেস ডেড বাই টেক অফ হিজ গ্ল'ভছ কিহৰ কাৰণে হৰেশ ডেনভাই কি কৰিছিল নিজৰ গ্ল'ভছকেইটা কিহৰ কাৰণে খুলি লৈছিল সেইটো সুধিছে তো অপশ্যন নম্বৰ কি হ'ব অপশ্যন নম্বৰ বি টু কাৰেক্ট হ'ব টু লাইট অ'ৰ লাইট দা লাই লাইটাৰ ত থাৰ্টি নম্বৰ দিছে হেৰেশ ডেন হৰেশ ডেনভাই ডিড নট ষ্টাডি ডেছ এট শ্বুট আৱাৰ এগেঞ্চ ত' ইয়াতে কি কৈছে কিহৰ বিষয়ে অধ্যয়ন কৰা নাছিল মানে চুৰি কৰা কৰিবলৈ যোৱাৰ আগতে কিহৰ কথা সি চিন্তা কৰা নাছিল বা সি ষ্টাডি কৰা নাছিলে ত' দ্য ৰুম ৰুমৰ বিষয়ে সি জানিছিলে কাৰণ মেগাজিনত প্ৰকাশ পাইছিলে বি নম্বৰ দিছে এটা ডগ দা ডগৰ কথাও জানিছিলে হয় নে নহয় ডগৰ কথাও জানিছিল মানে কি ডগৰ তেওঁ কি কৰিব লাগিব ডগৰ লগত সেইবিলাক চিন জানিছিল বা ডগৰ নামটোও জানিছিল তাৰপিছত ইলেক্ট্ৰিক ৱায়াৰিং ইলেক্ট্ৰিক ৱায়াৰিঙো মানে জানিছিল যে কেনেকৈ কাটিব লাগিব বা ক'ত ক'ত আছে দ্য ফেমিলি মেম্বাৰ্চ সেইটোৱে কৰা নাছিল এইটো ষ্টাডি কৰা নাছিল তাৰ বিষয়ে ফেমিলি মেম্বাৰ্চৰ বিষয়ে যে ফেমিলি মেম্বাৰ আহিব কেতিয়া কেতিয়া যাব সেইখিনি তেওঁ স্টাডি নকার কারণে ফসিছিল তো সেইটা হব আনসার অপশন নাম্বার থার্টি ওয়ান দে আর স্নিভার ড্যাশ পেট্রোল লেফট আফটার রাহুল ইউজেস দ্য কার তো ই কারেক্ট অপশন চা অপশন নম্বর টু হব ডি মাচ নেক্সট আছে মহাত্মা গান্ধী ফর্থ ড্যাস ফ্রিডম অফ হিস কান্ট্রি তো ইয়াতে কি হব ফট ফোর অপশন নম্বর সি টু কারেক্ট হব নেক্সট আছে আই হ্যাভ এ ডিস্টেস ড্যাশ পপ মিউজিক তো ইয়া টেস্ট বা লগত কি বহে টেস্টর অফ বহে আর আমাৰ টেষ্ট টপ মানে যিবাৰ হোৱা টেষ্ট ফৰ মানে আমাৰ ৰুচি ত' টেষ্ট আৰু ডিচটেছৰ যুগত যোনটো হ'ব হেৰি একেই হ'ব টেষ্টৰ লগত যোনটো হ'ব ডিষ্টেচৰ লগত সেইটোৱে হ'ব তো ইয়াতে যিহেতু পপ নিউজৰ কথা কৈছে ৰুচিৰ কথা কৈছে গতিকে কি হ'ব ফ'ৰ হ'ব অপশ্যন নাম্বাৰ চিটো কাৰেক্ট হ'ব আই চৰি অপশ্যন নাম্বাৰ ডি টো কাৰেক্ট হ'ব হয় ফ'ৰ টু ডি ইটো আছে দিছ ইজ ডেছ ইউনিমিয়াছ ইউনিনা ইউনানিমিয়াছ ৰিজলিউচন ত' ইউ ইউটো যিহেতু উচ্চাৰণ হৈছে গতিকে ইয়াত কি হ'ব অপশ্যন নাম্বাৰ এটো কাৰেক্ট হ'ব থাৰ্টি ফাইভ দিছে দ্য লাইট ৱেণ্ট আউট হোৱাইল ডেছ দ্য নিউজ পেপাৰ ত' ইয়াতে কি হ'ব হুৱেন যিহেতু আছে এইটো কি হ'ব পাছ কণ্টিনিউৱাছ হ'ব গতিকে কি হ'ব ৱাছ ৰিডিং নেক্সট থাৰ্টি চিক্স থাৰ্টি ছিক্সটো দিছে দ্য দ্য হস্পিটেল বৰ্ড ক্লিয়াৰলি মেনশ্যন ডেট ইউ ডেছ স্মক ইন দ্য হস্পিটেল এজ ইট ইজ দ্য হেল্থ হেজাৰ্ড ফৰ অল তো ইয়াতে যদি আমি কাৰেক্ট আনচাৰটো চাওঁ অপশ্যন নম্বৰ বি টো কাৰেক্ট হ'ব মাষ্ট নট থাৰ্টি চেভেনটো দিছে হি ৱাজ ৰাইটিং এ বিউটিফুল পইণ্ট ডাইভ অফ চেণ্টেঞ্চ ইজ এক্সাম্পুল অফ যোনটো হি ৱাজ ৰাইটিং এই বিউটিফুল পইণ্ট এইটো যোনটো লিখা আছে সেইটো কি চেণ্টেঞ্চ কি চেণ্টেঞ্চ হয় ত' ইয়াতে মানে কি টেন্স হয় সেইটো সুধিছে একচুৱেলি ত' প্ৰেজেণ্ট পাছ প্ৰেজেণ্ট কণ্টিনিউছ টেঞ্চ নহয় কাৰণ ইয়াত ৱাজ আছে প্ৰেজেণ্ট কণ্টিনছত এমিজাৰ থাকে তাৰপিছত দিছে প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেঞ্চ ত' প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউছৰ কথা কি আছিলে হেভ হেছ প্লাছ বিন প্লাছ ভাৰ্বতা এঞ্জি আছিলে সেইটোতো নাই হেভ হেজ বিন নাই ত' গতিকে এইটো নহয় পাছ পাৰফেক্ট প্ৰগ্ৰেছিভ টেঞ্চ পাছ পাৰফেক্ট প্ৰগ্ৰেছিভ এতিয়া এটা কথা চিন্তা বুজি পাব লাগিব যে প্ৰগ্ৰেছিভ আৰু কণ্টিনিউৱাছ দুটা একেই হয় হা আমি যদি চাওঁ পাছ পাৰফেক্ট প্ৰগ্ৰেছিভ মানে পাছ পাৰফেক্ট কণ্টিনিউছৰ যদি গঠন চাওঁ কি হ'ব ছাবজেক্ট প্লাছ হেড প্লাছ বিন প্লাছ ভাৰ্বত আই এন চি ধৰি ল'লনে সেইটোতো নাই হেড নাই ইয়াত পাৰ্চত ডি নম্বৰটো আছে পাছ প্ৰগ্ৰেছিভ মানে পাছ কণ্টিনিউৱাছ তো গতিকে এইটো কি মিলিছে পাছ কণ্টিনিউছত মিলিছে হি ৱাজ ৰাইটিং থাৰ্টি এইট দিছে চুজ দ্য কাৰেক্ট পেচিভ ফ্ৰম অফ দ্য ফলয়িং চেণ্টেঞ্চ দ্য ৱেটাৰ ফিল্ড দ্য গ্লাছ উইথ ৱাটাৰ ত' ইয়াতে যদি আমি পেচিভ কৰি চাওঁ পেচিভ ভইচত লিখিব দিছে তো কি হ'ব দ্য দ্য ৱাটাৰ ইয়াতে কোনটো মিলিছে দ্য গ্লাছে চৰি দ্য গ্লাছেছ ৱেৰ ফিল্ড উইথ ৱাটাৰ বাই দ্য ৱেটাৰ ত' এইটো যদি আমি চাওঁ অপশ্যন নাম্বাৰ বি টো মিলিছে অপচন নাম্বাৰ বি থাৰ্টি নাইন দিছে চুজ দ্য কাৰেক্ট ডাইৰেক্ট স্পীচ অফ দ্য চেণ্টেন্স হি উইশ ডেট আই মাইট লিভ লং তো ইয়াতে যদি আমি ডাইরেক্ট স্পিচত আনুর কি হব সি সেট মে ইউ লিভ লং অপশন নম্বর এ টু কারেক্ট হব ই লিভ দিয়া লাভ দিছে সেটা হয়তো প্রিন্টিং মিস্টেক হয়েছে গতি কি হবো এ টু কারেক্ট হব ইয়ার পিছর দিচ্ছে হি সেট তুমি আই এম রিডিং এ বুক নাও তো ইতে যদি আন্ডারনাইন করা হয়েছে হি সেট তুমি সেটা কি আছে রিপোর্টেড স্পিচ হয় নীপোটেড রিপোর্টিং স্পিচ হয় নে সাবিনেট ক্লস হয় ন কমপ্লিমেণ্ট ক্লজ হয় সেইটো আমি চাব লাগিব তে ইয়াতে চোৱা এটা কথা বুজাই দিওঁ তোমালোকক যে যোনটো আমাৰ যোনে কয় যেনেকৈ সি ছেমি হাঁ এনেকুৱাবিলাকত কি হয় সেইটো কি বুলি কোৱা হয় ৰিপৰ্টিং স্পীচ কাৰণ সেইটো ৰিপৰ্ট কৰি আছে আৰু ৰিপৰ্টেড স্পীচ কোনটো হয় যোনটো কথা কৈছে যেনেকৈ ইয়াত কি আছে আই এম ৰিডিং এ বুক নাও সেইটো কি হ'ব ৰিপৰ্টেড স্পীচ গতিকে আগৰটো কি হ'ব যোনটো আইন কৰা হৈ আছে সেইটো কি হ'ব ৰিপৰ্টিং স্পীচ নেক্সট আছে আমাৰ হি কেন স্পিক ইংলিছ ফ্লুৱেণ্টলি ডেছ চ'জ দ্য কাৰেক্ট টেক হাঁ ইয়াতে কি হ'ব টেক কুৱেশ্যন কৰিব দিছে তো ইয়াতে আমি যদি চাওঁ ফ'ৰ্টি ওৱানৰ ইয়াতে কি হ'ব হি কেন স্পিক ইংলিছ ফ্লুৱেণ্টলি ত' কি হ'ব কান্ট হি অপশ্যন নম্বৰ বি টু কাৰেক্ট হ'ব ফৰ্টি টু চ'জ দ্য কাৰেক্ট ছুপাৰটিভ ডিগ্ৰী অফ দ্য ফ'ল'য়িং চেণ্টেঞ্চ ত' যোনটো তলত দিয়া হৈ আছে চেণ্টেন্স তাৰ ছুপাৰিটিভ ডিগ্ৰী কি হ'ব ন' আদাৰ চাবজেক্ট ইজ এজ ইজি এজ দিছ ত' ইয়াতে কি হ'ব আমি যদি চাওঁ দিছ ইজ দ্য ইজিয়েষ্ট চাবজেক্ট অপশ্যন নম্বৰ এ টু কাৰেক্ট হ'ব ইয়াতে ফ'ৰ্টি থ্ৰী নম্বৰটো অলপ বেলেগকৈ দিছে ইউ আৰ দেৱাশ্ৰী ৰেচিডেণ্ট অফ গুৱাহাটী ইউ হেভ টু ৰাইট এ লেটাৰ টু অ এডিটাৰ নেশ্যন ইয়াতে কি কৈছে নেশ্যনেল ডেইলি ড্ৰয়িং এটেনশ্যন টু ৱাৰ্জ দ্য ডিফিকাল্টি ফেক্ট ফেচ বাই ডিফাৰেণ্টলি এবল পিপল অব দ্য টুৰিষ্ট প্লেচ চিলেক্ট দ্য অপশ্যন উইথ দ্য ৰিলিভেণ্ট এছপেক্ট ড্যাট দেবাশ্রী শুড চিলেক্ট ফৰ ড্যাট দিজ লেটার তো ইয়াতে কি কৈছে লেটার বিষয়বস্তুটো হয়তো তোমাকে গম পাইছে যে এখন এডিটৰলৈ এখন লেটার লিখিব দিছে না আৰু কি কৈছে যে এটা লেটাৰখন লিখোঁতে দেবাশ্রী কি কি বস্তু লাগিব কোনবিলাক মেইন বস্তু এড করব যাতে লেটাৰখন যোনটো মানে দিবলগীয়া আছে যত দিবলগীয়া আছে গৈ পায় তো ই অপশ্যনখিনি দিয়া হৈ আছে যে নিউজ এণ্ড এড্ৰেছ তো নিউজ পেপার নেইমড্রেস লাগবে নয় কেন পঠাম সেটা লাগিব টু নম্বর দিছে এটাচ প্রুফ অফ দ্য নিউজপেপার সাবস্ক্রিপশন তো ইয়াত নিউজপেপার সাবস্ক্রিপশন করছো নাই তার এটাচ প্রুফ এটা লাগিব বলে কেছে তো সেটা আমার নালা আমি লেটার লিখুত আমি কেতিয়াও প্রুফ শুভ দিব না যে সাবস্ক্রিপশন লো হৈ আছে মর সুত অপশন নম্বর টু তো নহব দেবাশিষ এড্রেস তো কি কেছে দেবাশ্রীজ এড্রেস দিব লাগিব হয় নহয় আর তারপিছত আছে ফর্মেল টোন আর যখন লেটার আমি লিখিম যেহেতু এডিটর লিখিম ত' গতিকে আমি ফৰ্মেলি টনত থাকিব লাগিব গতিকে সেইটো অপশ্যনত গ'লে আমাৰ কোনটো কাৰেক্ট কোনটো কণ্টেক্ট কাৰেক্ট হ'ল ওৱান টু টু ৰঙেই হ'ল বাৰু ওৱান থ্ৰী ফ'ৰ ত' ইয়াতে অপশ্যন নাম্বাৰ ক'ত আছে অপশ্যন নাম্বাৰ ডিত আছে ওৱান থ্ৰী ফ'ৰ তাৰপিছতে ইয়াত পেছেজ এটা দিছে ত' পেছেজটো পঢ়ি পেলাই আমি কি কৰিব লাগে পিছত আনচাৰ আছে কুৱেশ্যন আছে সেই কুৱেশ্যনখিনি চ'ল্ভ কৰিব লাগে ত' ইয়াতে কি কৰিব দিছে পেছেজটো পঢ়ি পেলাই ইয়াত ফ'ৰ্টি ফ'ৰ আৰু ফ'ৰ্টি ফাইভ নাম্বাৰ কুৱেশ্যনটো কৰিব দিছে সিলেক্ট দ্য অপশন ডেট করেসপন্ডেন্স টু দ্য ফলোয়িং রিলেশন বিলো মানে তলত একটা সেন্টেজ দিয়া হয়ে আছে লগত রিলেশন থাক চারিটা অপশনের পর কোনটো অপশন রিলেট আছে সেটা লিখিব লাগে দা দ্য মোর ইনক্রেডিবল দ্য মাউন্টেইন দ্য গ্রেটার দা গ্রেটার দ্য থ্রিল তো এটা কি হব এটা কি কেছে যাড় মাউন্টেইন খবশ্য যশ্বাস্য নক কিন্তু সিমানে কি হব রোমান্স হব হা মানে মাউণ্টেইনটো যিমানো আমি অবিশ্বাস মানে যিমান ওপৰলৈ যাওঁ সিমানে কি হ'ব আমাৰ কি হ'ব থীল হ'ব আমাৰ ৰুমাঞ্চটো বাঢ়ি গৈ থাকিব ঠিক তেনেদৰে ইয়াতে যদি আমি মিলাওঁ অপচন নাম্বাৰ ডি টো কাৰেক্ট হ'ব দ্য হেভিয়াৰ দ্যা লাগেজ দ্য হায়াৰ ইন প্লেনেনটি পেনাল্টি যিমানে লাগেজটো ডাঙৰ হ'ব সিমানে কি হ'ব পেনাল্টি হাই হ'ব হা ত' যিমানে কি হ'ব লাগেজটো যিমানে ডাঙৰ হ'ব সেই তাৰ ওপৰত থকা পেনেল পেনাল্টিটো বেছি হ'ব ত' অপচন নাম্বাৰ ডিটো কাৰেক্ট হ'ব ফ'ৰ্টি ফাইভ নাম্বাৰ দিছে চিলেক্ট দ্য অপশ্যন ডেট ডিছপ্লেজ হোৱাট দ্য ৰাইটাৰ প্ৰজেক্ট উইথ দ্য ৰিফাৰেঞ্চ অফ দ্য ফলয়িং ত' এই কথাষাৰেই ৰাইটাৰে কি বুজাব বিচাৰিছে ছ' মাউণ্টেইন ক্লাইম্বিং ইজ দ্য আনডাউটলি আনডাউটলি ওৱান অফ দ্য ম'ষ্ট পপুলাৰ এডভেঞ্চাৰ স্পৰ্টছ এই কথাষাৰ কি বুজাইছে অপশ্যন নাম্বাৰ চি টো কাৰেক্ট হ'ব কনভিকশ্যন ত' এতিয়া আমি আছোঁ লাষ্ট পেজটো লাষ্ট পেচেছটোৰ ডি নম্বৰলৈ ৱেন নেঞ্চন মেণ্ডেলা চেজ আই হেভ চিন মেন এণ্ড ওমেন ৰিস্ক এণ্ড গিভ দেয়াৰ লাইফ ফৰ এন আইডিয়া হি মিনছ ডেট দে ৱেৰ দে আৰ তো এই কথাষাৰে তেওঁলোক কি তেওঁলোকক নিজকে কি বুজাইছে অপশ্যন নম্বৰ পিছৰটো কাৰেক্ট হ'ব কমিটেড নেক্সট আছে ই নাম্বাৰ চিলেক্ট দ্য চুইটেবল ৱৰ্ড ফৰ দ্যা এক্স টেক অফ দ্য কমপ্লিট দ্য ফলয়িং ডেপথ হাইট চলে কম্পেৰিয়ন কি হ'ব কম্পেৰিয়ন হ'ব উইজডম তো এইখিনি আছিলে এম চিকিউৰ চলিউচন আৰু লগতে পেচেজৰ দুটা চ'ল্ভ কৰিলোঁ তো বাকী গোটেই পেপাৰখন দেখাব গ'লে বহুত ডাঙৰ হ'ব ভিডিঅ'টো অলৰেডি ইয়াতে প্ৰায় টুৱেণ্টি ফাইভ মিনিটছ হৈ গৈছে গতিকে তোমালোকে বাকী পইচাৰবিলাকখন টেলিগ্ৰাম চেনেলত মই আপলোড কৰি দিম চাই ল'ব পাৰিবা তো এইখিনিয়ে আছিল আৰু তাৰ কাৰ্ড কিমান এম চি কিউ শুদ্ধ হৈছে কমেণ্ট বক্সত লিখিবা আজিৰ ভিতৰত সেই ক'লোঁ কি পইচাৰ বিকাৰ